Hello friends, Chaitanya Vlogsৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে হোলীৰ বহুত শুভকামনা। আজি মই আপোনালোকলৈ লৈ আহিছো শাৰীৰে ধুতি পিন্ধি হোলীৰ বাবে এটা স্পেশাল আউটফিট। গতিকে আহক প্ৰথমে আমি শাৰীখন এনে ধৰণে এহাত এৰি লম যেনেকৈ মই দেখুৱাইছো। কাৰণ মই যেটো ষ্টাইল দেখুৱাইছো হেতুৰ কাৰণে আমাক এটা সাইড দীঘল লাগিব। গতিকে প্ৰথমে আমি সেই জুখটো উলিয়াই ললো, এহাত এৰি দিলো। দি পেলাই এতিয়া আমি শাৰীখনৰ একদম মিডল পোৰশনটো সেইখিনিৰ পৰা ধৰিম। যিখিনি মই এৰি দিলো সেইখিনি দীঘল হৈ থাকিব। আমি আপোনালোকক দেখুৱাইছো। এতিয়া এই পোৰশনখিনি মই এৰি দিছিলো, আপোনালোকে দেখিছে ইমানখিনি পোৰশন মই এৰি দিলো। দিয়াৰ পিছত এতিয়া তাৰ পৰা আমি ইটো মূৰ ধৰিম আৰু লগত সেইখিনিৰ পৰা আমি শাৰীখনৰ মিডল পোৰশনটো উলিয়াই লম। আৰু মিডল পোৰশনটোত আমি উলিয়াই লোৱাৰ পিছত আমি তাতে গাঁঠি মাৰিম। আৰু গাঁঠিটো অলপ টানকে মাৰিব মই সদায় কওঁ, কাৰণ যেহেতু এখন শাৰী হয় গতিকে শাৰীৰে আমি ধুতি পিন্ধি আছো। গতিকে শাৰীখন অলপ ওয়েট থাকে, সো অকমান লুজ হোৱাৰ চান্স থাকে। গতিকে সেইকাৰণে ধুতিৰ গাঁঠিটো অকমান টানকে সদায় মাৰিব। আৰু এতিয়া আমি লেফট সাইডৰ পাৰ্টটো ললো আৰু লেফট সাইডৰ পাৰ্টটো এনে ধৰণে বেক সাইডে লৈ যাব আপোনালোকে। আৰু বেক সাইডে নি বেক সাইডৰ পৰা ফ্ৰণ্টলৈ আনি এনেকৈ কুচ দিব। মই যেটো ষ্টাইল পিন্ধি আছো সেই ষ্টাইলটোৰ কথা কৈ আছো যে বেক সাইডৰ পৰা এনেকৈ আনি আপুনি এনেকৈ শাৰী কুচ দিয়াৰ নিচিনাকৈ ধুতিখনৰ এই পোৰশনটো এনেকৈ কুচ দি কুচকিটা মিলাই ল'ব। যেনেকৈ মই মিলাই আছো তেনে ধৰণে মিলাই ল'ব। অকমান আপোনালোকে প্ৰথমে দিগদাৰ পাব পাৰে, কিন্তু এবাৰ দুবাৰ প্ৰেক্টিছ কৰিলে আহি যাব। গতিকে চাওক কুচকিটা মই এনেকৈ মিলাবলৈ চেষ্টা কৰি আছো। আৰু এটা কথা যে কুচকিটা যিমান ধুনীয়াকৈ আপোনালোকৰ মিলিব ধুতিখন ফিটিংটো সিমান ধুনীয়া হ'ব আৰু দেখিবলৈ আউটফিটটো সিমানেই ধুনীয়া হ'ব। গতিকে কুচকিটা খুব ধুনীয়াকৈ প্ৰথমে মিলাই ল'ব। তো মই এতিয়া আপোনালোকক কুচকিটা মিলাই দেখুৱাই দি আছো। গতিকে ধুতিখন সাধাৰণতে আমি ধুতি পিন্ধিলে ইমান দীঘল নাথাকে, কিন্তু যেহেতু আমি শাৰীৰে ধুতি পিন্ধি আছো তো শাৰীখন আপোনালোকৰ 5 মিটাৰ থাকে আৰু ধুতিত 4.5 মিটাৰ থাকে। গতিকে আৰু শাৰী কিছুমানত 5.5 মিটাৰো থাকে। গতিকে মই কুচকিটা অকমান দিগদাৰ হৈছে, কিন্তু যেহেতু আপোনালোকক দেখুৱাই আছো সো মই এনে ধৰণে মিলাই দিলো আৰু এতিয়া মোৰ কুচকিটা মিলি গ'ল। গতিকে আপোনালোকে দীঘল চুটিটো নিজে এটা জোখ কৰি শাৰীখন কুচকিটা মিলাৰ পিছত আপুনি এনে ধৰণে খুচি ল'ব। আৰু খুচাৰ পিছত এইটো যেটো লুজ পোৰশন আছে এই লুজ পোৰশনখিনি আমি এনে ধৰণে বেক সাইডে নি পেলাই ফিটিং কৰি খুচি ল'ম। তেতিয়া আমাৰ ধুতিখন ফ্ৰণ্ট বেক দুই সাইডৰ পৰা ফিটিং হৈ যাব। চাওক কুচকিটা ইমান ধুনীয়াকৈ মিলি গ'ল। আৰু এতিয়া আমি ৰাইট সাইডৰ পাৰ্টটো ল'ম। আৰু ৰাইট সাইডৰ পাৰ্টটো যেহেতু দীঘলকৈ এৰিছিলোঁ, মই আপোনালোকক আগতেও কৈছোঁ যে মই শাৰীখন দীঘলকৈ এৰিছিলোঁ। সো এতিয়া আমি এইটো বেক সাইডলৈ লৈ যাম। আকৌ ঠিক তেনেধৰণে আমি ফ্ৰণ্টলৈ লৈ আহিম। আৰু ফ্ৰণ্টলৈ লৈ অহাৰ পিছত আমি শাৰীখন ধুনীয়াকৈ মিলাই ল'ম আৰু এনেকৈ আমি কুচ দিম। যেনেধৰণে সেইটো পাৰ্টত আমি কুচ দিছিলোঁ ঠিক তেনেধৰণে আমি এনেকৈ কুচ দিম। আৰু কুচকিটা ঠিক এইখনৰো আমি এনেধৰণে মিলাই ল'ম। এতিয়া কুচখিনি মিলোৱাৰ পিছত কি কৰিব লাগিব মই আপোনালোকক দেখুৱাই আছোঁ। চাওক মোৰ কুচখিনি মিলি গ'ল। গতিকে এতিয়া মই শাৰীখন যিমানখিনি দীঘল লেন্থ আমি এৰিছিলোঁ সেই গোটেইখিনি লেন্থ আমি মোৰ অকণমান অসুবিধা হৈছে মিলাবলৈ, কাৰণ যিহেতু আপোনালোকক দেখুৱাই আছোঁ। তথাপি মই আপোনালোকক শ্ল'কৈ দেখুৱাই আছোঁ, আপোনালোকে অকণমান ধৈৰ্য ধৰি ভিডিঅ'টো চাব। সো এনেধৰণে আপোনালোকে কুচখিনি হাতেৰে কৰিলেও হ'ল আৰু নহ'লে আপোনালোকে ক'ৰবাত থৈ ষ্ট্ৰি কৰিও ল'ব পাৰে। গতিকে প্ৰেছ কৰি ল'লে আপোনালোকৰ কুচকিটা আৰু ধুনীয়া হ'ব। কিন্তু শাৰীখনৰ ওপৰত কথা থাকে শাৰীখন কেনেকুৱা ধৰণৰ হয়। সো মোৰ কুচকিটা এতিয়া মিলি গ'ল। গতিকে মই আগফালৰ এই লেন্থটো এনেকৈ চাই মই সেইখিনিতে খুচি দিম। আৰু আমি যিমানখিনি লেন্থ লৈছিলোঁ তাৰ এই এনেধৰণে আগফালে কুচখিনি আমি পেলাই দিম আৰু যিখিনি লুজ পোৰশন আছিলে সেইখিনি পিছফালে এনেকৈ টানি নি আমি খুচি ল'ম। তেতিয়া ধুতিখন মানে শাৰীৰ পৰা আমি যিখন ধুতি পিন্ধিছোঁ সেইখন চব ফালেদি ধুনীয়াকৈ মিলি যাব। তাৰপিছত মই পিন্ধিলোঁ কুৰ্তা। এটা কুৰ্তা ল'লোঁ, যিহেতু হোলীৰ আউটফিট গতিকে কুৰ্তা হ'লে ভাল হয়। লগত ল'লোঁ এখন চুন্নি আৰু হোলী বুলি ক'লে কালাৰফুল, গতিকে মই লগত এটা পাগুৰিও বনাই লৈছিলোঁ আৰু পাগুৰিটো আপোনালোকক পিন্ধি দেখুৱাই আছোঁ। গতিকে মোৰ কমপ্লিট লুকটো হ'ল হোলীৰ বাবে এইটো। সো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। সকলোকে আগতীয়াকৈ হেপী হোলী। চাই থাকিব চৈতন্য ব্লগছ।